সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেলটোলৈ। আজি এই চেনেলটো আলোচনা কৰা হ'ব প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ গেট 3 গেট 4 পেপাৰখন হ'ল 1। ইয়াৰ মাধ্যম থাকিব ইংলিছ আৰু আছামিজ। বলক দেৰি নকৰি আলোচনা কৰোঁ। 1 নম্বৰ প্ৰশ্ন, 1994 বৰ্ষত চৰকাৰী সেৱা শাখাত ৰোমান গেমছেছে বঁটাটি কাক প্ৰদান কৰা হৈছিল? ইয়াৰ এনচাৰ হ'ল চি, ডক্টৰ কিৰণ বেদী। তাৰপিছত 1 নম্বৰ প্ৰশ্নটো আমি আকৌ আলোচনা কৰিম। আকৌ ইংলিছটো পঢ়ি দিছোঁ। হু ৱাজ এৱাৰ্ডেড দ্য ৰোমান মেগছেছ এৱাৰ্ড ইন 1994 ইন দ্য কেটেগৰী অফ গভৰ্ণমেণ্ট ছাৰ্ভিচ? ইয়াৰ আনচাৰ হ'ল চি, ডক্টৰ কিৰণ দেৱী। 2 নম্বৰ প্ৰশ্ন, নিম্নলিখিত সমূহৰ কোনটো ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহ? ইয়াৰ আনচাৰ চি, আৰ্যভট্ট। হুইচ অফ দ্য ফলোয়িং ৱাজ দ্য ফাৰ্ষ্ট আৰ্টিফিচিয়েল ছেটেলাইট অফ ইণ্ডিয়া? আনচাৰ চি, আৰ্যভট্ট। নিম্নলিখিত সমূহৰ কোনটো মৌল নহয়? ইয়াৰ আনচাৰ বি, পাৰদ। হুইচ অফ দ্য ফলোয়িং ইজ নট এন এলিমেণ্ট? ইয়াৰ আনচাৰ বি, মাৰ্কুৰী। 4 নম্বৰ প্ৰশ্ন, নিম্নলিখিত ক্ৰীড়াসমূহৰ কোনটো বল ব্যৱহাৰ নহয়? ইয়াৰ বল ক'ত ব্যৱহাৰ নহয়? আনচাৰ ডি, বেডমিণ্টন। হুইচ ওৱান অফ দ্য ফলোয়িং স্পৰ্টছ ডুজ নট ইউজ এ বল? আনচাৰ ডি, বেডমিণ্টন। প্ৰতি বছৰে মে' মাহৰ 8 তাৰিখে নিম্নলিখিত কোনটো দিৱস পালন কৰা হয়? ইয়াৰ আনচাৰ হ'ল ডি, ৰেড ক্ৰছ এণ্ড ৰেড ক্ৰিচেণ্ট দিৱস। হুইচ অফ দ্য ফলোয়িং ইজ চেলিব্ৰেটেড অন মে' 8 এভৰি ইয়েৰ? ৰেড ক্ৰছ ৰেড ক্ৰিচেণ্ট ডে। আনচাৰ চি। 6 নম্বৰ প্ৰশ্ন, নৰেন্দ্ৰ মোদী ষ্টেডিয়ামখন কোন ঠাইত অৱস্থিত? ইয়াৰ এনচাৰটো হ'ল ডি, আহমেদাবাদ। আমি ইংলিছটো চাইছোঁ। নৰেন্দ্ৰ মোদী ষ্টেডিয়াম ইজ চিটুৱেটেড ইন আহমেদাবাদ। এনচাৰ ডি, আহমেদাবাদ। 7 নম্বৰ প্ৰশ্ন, এমপি-লেট আঁচনিত লেটৰ সম্পূৰ্ণ ৰূপটো হৈছে ফুল ফৰ্মটো লেট, LED ফুল ফৰ্ম হৈছে এনচাৰ ডি, বি, লোকেল এৰিয়া ডেভেলপমেণ্ট। ইয়াৰ ইংলিছটো আমি চাব লাগিব। 7 হোৱাট ডুজ লেট LED ষ্টেণ্ড ফৰ ইন এমপি-লেট স্কিম? ইয়াৰ আনচাৰ হ'ল বি, লোকেল এৰিয়া ডেভেলপমেণ্ট। 8 ভিক্টোৰিয়া মেম'ৰিয়েল কোন ঠাইত অৱস্থিত? ইয়াৰ এনচাৰটো হৈছে এ, কলিকতাত ভিক্টোৰিয়া মেম'ৰিয়েল আছে। ইংলিছটো লাইছোঁ। দ্য ভিক্টোৰিয়া মেম'ৰিয়েল ইজ চিটুৱেটেড ইন কলকাতা। 9 হিমা দাসে কোনবিধ খেলত অংশগ্ৰহণ কৰে? ইয়াৰ এনচাৰটো হ'ল চি, স্পঞ্জ শ্বট ডিষ্টেন্স। In which track and field sports does Hima Das participate? C, sprints short distance. Answer C. 10 নম্বৰ প্ৰশ্ন, ডিচেম্বৰ 2021 বৰ্ষত অসম ভৈৰৱ বঁটা কোনগৰাকী ব্যক্তিক প্ৰদান কৰা হৈছিল?
ইয়াৰ আনসাৰটো হ'ল বি ৰতন টাটা 2021 বৰ্ষত অসম ভৈৰৱ বঁটা প্ৰদান কৰা হৈছিল who was awarded the Assam Bhairav Award in December 2021 answer is B Ratan Tata প্ৰত্যেক ক্ৰিয়াৰে এক সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া থাকে শিক্ষক পদাৰ্থৰ বিজ্ঞানৰ সূত্ৰটো কোনে আগবঢ়াইছিল ইয়াৰ এনসাৰটো হ'ল সি ছাৰ আইজাক নিউটন ইয়াৰ শুদ্ধটো ইয়াত আমি 11 যাওঁ হু 11 নম্বৰ মানে ইয়াৰ ইংলিছলৈ যাওঁ হু পুট ফৰৱাৰ্ড দ্য ল অফ ফিজিক্স দ্য এভৰি action has an equal and opposite reaction ইয়াৰ এনসাৰটো হ'ল সি ছাৰ আইজাক নিউটন 12 নম্বৰ প্ৰশ্ন জিম্বাবুৱেৰ ৰাজধানী চহৰখনৰ নাম কি ইয়াৰ ৰাজধানী চহৰখনৰ নাম জিম্বাবুৱেৰ ৰাজধানী চহৰখনৰ নাম হৈছে আনসাৰ বি হাৰাৰে ইংলিছলৈ যাওঁ Which is the capital city of Zimbabwe? Answer is B. Harare. প্ৰশ্ন 13 কোনগৰাকী ব্যক্তিৰ জন্মদিনত অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয় আনসাৰ এ ভোগেশ্বৰ বৰুৱা On whose birthday is অভিৰুচি sports day celebrated in Assam ইয়াৰ আনসাৰ হ'ল এ ভোগেশ্বৰ বৰুৱা নিম্নলিখিত কোন স্থানে 14 নম্বৰ প্ৰশ্নটো নিম্নলিখিত কোনটো স্থানে অসম আৰু অৰুণাচল সংলগ্ন কৰিছে ইয়াৰ এনসাৰটো হ'ল এ ডিৰাক ইয়াৰ এনসাৰটো হৈছে ডিৰাক আমি ইংলিছলৈ আহিছো who is one of the following place connect Assam with Arunachal Pradesh ইয়াৰ আনসাৰ is এ ডিৰাক আনসাৰ 15 ইণ্ডিয়ান চিভিল সাৰ্ভিস ICS পৰীক্ষাত উত্তীৰ্ণ হোৱা প্ৰথমগৰাকী ব্যক্তি কোন আছিল অসমৰ ফাৰ্ষ্ট ICS কোন এটো সুধিছে ইয়াৰ এনসাৰটো হ'ল বি আনন্দৰাম বৰুৱা আৰু তেওঁ এজন প্ৰথম আমাৰ অসমৰ গ্ৰেজুৱেট হয় নেক্সট আমি ইংলিছটো পঢ়ি দিছো 15 who was the first person from Assam to clear the Indian civil service ICS examination ইয়াৰ আনসাৰ হ'ল বি আনন্দৰাম বৰুৱা 16 লক্ষ্মীনাথ বেজবৰুৱা কবিতা ও মোৰ আপোনাৰ দেশ প্ৰথমে ক'ত প্ৰকাশিত হৈছিল আৰু উত্তৰ হ'ল আনসাৰ এ বাঁহী আলোচনীত ও মোৰ আপোনাৰ দেশ আলোচনীখন প্ৰথম প্ৰকাশ হৈছিল 16 লক্ষ্মীনাথ বেজবৰুৱা poem ও মোৰ আপোনাৰ দেশ was first published in answer A বাঁহী বেংকক কোন দেশৰ ৰাজধানী চহৰ ইয়াৰ এনসাৰ ডি থাইলেণ্ড হৈছে বেংককৰ ৰাজধানী ইয়াৰ ইংলিছটো পঢ়িব লাগিব 17 Bangkok is the capital city of answer D Thailand সংযুক্ত আৰব এমিৰেট UAE মুদ্ৰাৰ নাম কি মুদ্ৰাৰ নাম হৈছে দিৰাম আৰবৰ মুদ্ৰা what is the currency of United Arab Emirates ইয়াৰ আনসাৰ হ'ল C দিৰহাম কোন দুখন নগৰৰ মাজত নৰনাৰায়ণ সেতু অৱস্থিত ইয়াৰ আনসাৰ হ'ল চি যোগীঘোপা আৰু পঞ্চৰত্ন আনসাৰ 20 আহোম ৰাজ্যৰ
শেষজন ৰজা কোন আছিল? ইয়াৰ আনচাৰটো হ'ল ডি পুৰন্দৰ সিংহ। হু ৱাজ দ্য লাষ্ট কিং অফ দ্য আহোম কিংডম? এনচাৰ ডি পুৰন্দৰ সিংহ। আজি প্ৰশ্ন ইমানেই আলোচনা কৰিছোঁ। এই পাৰ্টটো হৈছে জিকে পাৰ্ট, গেট 3 গেট 4ৰ প্ৰিভিয়াছ ইয়াৰ পেপাৰৰ। পিছৰ পাৰ্টটো আহি আছে অতি সোনকালে। থেংক ইউ।